Hello students, আশা কৰো তোমালোক সকলো ভালে আছা আমাৰ জুৱা মাহত মানে জুলাই মাহত অনুষ্ঠিত হৈ যোৱা জ্ঞান পাণ্ডা লাইভ টেষ্টৰ ৰিজাল্ট অলৰেডি পাবলিশ হৈ গৈছে সো তোমালোকে হয়তো কিছমানে গমে পাইছা আৰু চেকো কৰিছা জুনে জুনে এতিয়ালৈকে গম পোৱা নাছিলা তো তোমালোকেও হুনকালে নিজৰ ৰিজাল্ট চেক কৰি লবা তোমালোকৰ স্কোৰ থাকিব তাতে কি কি মিষ্টেক কৰিছা কি কি কোৱেশ্চনত মিষ্টেক কৰিছা হে সকলোখিনি বস্তু তোমালোকে তাতে দেখিবা আৰু জি হকল ছাত্র ছাত্ৰীয়ে প্ৰথমবাৰৰ বাবে আমাৰ জ্ঞান পাণ্ডা লাইভ টেষ্টটো দিছিলা তোমালোকক মই অকণমান বুজাই দিওঁ আমাৰ ৰিজাল্টটো কেনেকে চেক কৰিব লাগিব সো ৰিজাল্ট চেক কৰিবৰ কাৰণে তোমালোকে প্ৰথমে আমাৰ জ্ঞান পাণ্ডা এপটো খুলিব লাগিব যেনেকে তোমালোকে টেষ্টটো এপিয়াৰ কৰিবৰ কাৰণে কৰিছিলা সো যেতিয়া আমাৰ জ্ঞান পাণ্ডা এপটো খুলিবা তোমালোকে এই হোম স্ক্ৰীনখন দেখিবা আৰু এই হোম স্ক্ৰীনৰ একেবাৰে তলত যদি তোমালোকে চোৱা একেবাৰে তলত এটা অপশ্যন থাকিব টেষ্ট এণ্ড মেটেৰিয়েল বুলি এই টেষ্ট এণ্ড মেটেৰিয়েল অপশ্যনটো তোমালোকে ক্লিক কৰিব লাগিব টেষ্ট এণ্ড মেটেৰিয়েলত তোমালোকে ক্লিক কৰিলে তোমালোকৰ সন্মুখত এখন স্ক্ৰীন ওলাব এনেকুৱা ধৰণৰ য'ত এফালে থাকিব লাইভ টেষ্ট এণ্ড স্কলাৰশ্বিপ টেষ্ট বুলি আৰু এফালে থাকিব এইচ এছ এল চি পেপাৰ্ছ এণ্ড ইনফৰ্মেশ্যন বুলি যিহেতু তোমালোকে লাইভ টেষ্টৰ ৰিজাল্ট চেক কৰিবা গতিকে তোমালোকে লাইভ টেষ্ট এণ্ড স্কলাৰশ্বিপ টেষ্ট অপশ্যনটো ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এখন স্ক্ৰীন ওলাব এনেকুৱা ধৰণৰ এই পেজখনত তোমালোকে ওপৰত যদি চোৱা ইয়াতে থাকিব মই তোমালোকক অকণমান ভালকৈ দেখাই দিওঁ ৰ'বা চোৱা এই ওপৰত তোমালোকে দেখিবা জ্ঞান পাণ্ডা লাইভ টেষ্ট জুলাই 2024 বুলি থাকিব হয় ডেট থাকিব টাইম থাকিব এই ওপৰতে থাকিব এই বস্তুটো চ' ইয়াতে দেখিবা ভিউ ৰিজাল্ট বুলি এটা অপশ্যন থাকিব এই ভিউ ৰিজাল্ট অপশ্যনটোত তোমালোকে ক্লিক কৰিব লাগিব ঠিক আছে এতিয়া এই পেজখন যেতিয়া তোমালোকে খুলিবা এই পেজখনত আচলতে আমাৰ জ্ঞান পাণ্ডাত হৈ যোৱা স্কলাৰশ্বিপ টেষ্ট আৰু লাইভ টেষ্ট যিমান হৈছে গোটেইখিনি লাইভ টেষ্ট আৰু স্কলাৰশ্বিপ টেষ্টৰ আপডেট এই পেজখনতে থাকে আৰু আমাৰ ৰিচেণ্টলি হৈ যোৱা এক্সামটোৱে হৈছে আমাৰ জ্ঞান পাণ্ডা লাইভ টেষ্ট জুলাই মাহৰটো আৰু সেইকাৰণে সেই জুলাই মাহৰ লাইভ টেষ্টৰ আপডেটটো একেবাৰে ওপৰতে থাকিব আৰু এই আপডেটৰ ভিউ ৰিজাল্টত তোমালোকে ক্লিক কৰিবা ভিউ ৰিজাল্টত তোমালোকে ক্লিক কৰিলে তোমালোকৰ সন্মুখত আমাৰ ৰেংক হোল্ডাৰ লিষ্টখন ওলাব আৰু যদি এই ৰেংক হোল্ডাৰ লিষ্টখন তোমালোকে চোৱা দেখিছা দেখিবলৈ পাবা যে এইবাৰ আমাৰ ফাৰ্ষ্ট ৰেংক হোল্ডাৰ হৈছে নলবাৰীৰ নীলাভ মেধি যোনে আউট অফ 190 মাৰ্কছ পাবলৈ সক্ষম হৈছে কংগ্ৰেচুলেশ্যনছ নীলাভ সো লগতে তোমালোকে সকলোখিনি ৰেংক হোল্ডাৰৰ নাম ইয়াতে দেখিবলৈ পাবা ডিষ্ট্ৰিক্ট এলং উইথ দ্য ডিষ্ট্ৰিক্ট আৰু মাৰ্কছ কিমান পাইছে দেখিবা তো যেনেকৈ আমাৰ ছেকেণ্ড ৰেংকত আছে ৰেইন ৱাৰ্ণ থেংগাল গোলাঘাটৰ পৰা তেওঁ 85% মাৰ্কছ পাবলৈ সক্ষম হৈছে আমাৰ থাৰ্ড ৰেংকত 3জন ছাত্ৰ ছাত্ৰী আছে তেনেকৈ ফ'ৰ্থ ৰেংকত 2জন আছে ফিফ্থ ৰেংকত 2জন আছে ৰাইট তো তেনেকৈ তোমালোকে গোটেই ৰেংক হোল্ডাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাৰ্কছ ডিষ্ট্ৰিক্ট আৰু নাম তোমালোকে দেখিবলৈ পাবা আৰু এই ৰেংকখিনি আমি এইবাৰ 50 আৰু 50ৰ ওপৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে পাইছে সকলোখিনিকে সকলো ছাত্ৰ ছাত্ৰীকে আমি ৰেংক প্ৰভাইড কৰিছোঁ 35টা ট'টেল ৰেংক আমাৰ এবাৰ ডিছক্ল'জ কৰা হৈছে তোমালোকে চেক কৰিবা হয়তো তোমালোকৰ নামো এই লিষ্টখনত থাকিব পাৰে ঠিক আছে চ' যোনে যোনে ৰেংক পাইছা সকলোকে আমি আমাৰ ফালৰ পৰা কংগ্ৰেচুলেট কৰিছোঁ আৰু লগতে যোনসকল ছাত্ৰ ছাত্ৰীয়ে যিহেতুকে ৰেংকটো আমি 50 আৰু 50ৰ ওপৰৰ ছাত্ৰ ছাত্ৰীসকলক দিছোঁ গতিকে তোমালোকৰ হয়তো কিছুমানে তাৰ তলতো পাব পাৰা চ' সেই যোনখিনি যোনসকল ছাত্ৰ ছাত্ৰীয়ে বা যিসকল ছাত্ৰ ছাত্ৰীয়ে 50 বাৰ ওপৰত পাবলৈ সক্ষম হোৱা নাই অকণমান কমিছে চ' তোমালোকৰ ৰিজাল্ট চেক কৰিবৰ কাৰণে তোমালোকে ক্লিক হিয়াৰ ফৰ টেষ্ট ডিটেইলছত ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এখন স্ক্ৰীন ওলাব এই স্ক্ৰীনখন এনেকুৱা হ'ব আৰু এই স্ক্ৰীনখনৰ তলত ভিউ কুৱেশ্যনছ বুলি এটা অপশ্যন থাকিব ইয়াতে তোমালোকে কৰিব লাগিব ক্লিক এই অপশ্যনটো ক্লিক কৰিলে তোমালোকৰ সন্মুখত এইবাৰ লাইভ টেষ্টৰ প্ৰথম কুৱেশ্যনৰ পেজখন ওলাব আৰু এই পেজখনৰ একেবাৰে ওপৰত যদি তোমালোকে চোৱা তোমালোকৰ এটা অপশ্যন থাকিব ইয়াতে ভিউ ইয়'ৰ মাৰ্কছ বুলি গ্ৰীণ কালাৰ এটা কলম থাকিব ভিউ ইয়'ৰ মাৰ্কছ বুলি এনেকুৱা এটা তোমালোকে দেখিবলৈ পাবা অপশ্যনটো ভিউ ইয়'ৰ মাৰ্কছত তোমালোকে কৰিব লাগিব ক্লিক চ' ভিউ ইয়'ৰ মাৰ্কছত ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত কি ওলাব জানা তোমালোকৰ মাৰ্কশ্বীটখন ওলাব য'ত তোমালোকৰ তোমালোকৰ নাম থাকিব তোমালোকৰ টেষ্টৰ নামটো থাকিব যিহেতুকে এইটো জ্ঞান পাণ্ডা লাইভ টেষ্ট জুলাই মাহৰ আছিলে গতিকে জ্ঞান পাণ্ডা লাইভ টেষ্ট জুলাই 2024 বুলি থাকিব টেষ্টৰ টাইমিং আৰু ডেট থাকিব কি কি ছাবজেক্টৰ হৈছিলে সেয়া থাকিব লগতে ট'টেল মাৰ্কছ আমাৰ 100 আছিলে 100 থাকিব ইয়'ৰ স্ক'ৰত চোৱা এই মাৰ্কশ্বীটখন মই এখন এটা এজন ৰেণ্ডম ষ্টুডেণ্টৰ লৈছোঁ গতিকে ৰেণ্ডম ষ্টুডেণ্ট
student jone 100 or bitor 22 pabole hokkhom hoise so yate tumalukor nijor score to thakibo tumaluke jiman paba 100 or bitor he score to yate display hoi thakibo a chapter jone 22 paisile gotike 22 guli ulaise logote tumalukor percentage to thakibo eta grade dia hoise he grade to thakibo aro he grade or upor base kori tumalukor eta remark দিয়া হব ডিক্লারেশন দিয়া হব সো এইখিনি গোটেখিনি তোমালোকে দেখিবা আর এই মার্কশিটখন তোমালোকে ডাউনলোড করব বিচারলে ডাউনলোড অপশনও থাকিব ডাউনলোড সার্টিফিকেট বলে তলত দেখিবা তোমালোকে ডাউনলোড করব পারিবা আর যদি তোমালোকৰ কাৰবাৰ লগত শেয়ার করব মন যায় তাৰে শেয়ারিং অপশনও থাকিব শেয়ার মার্কশিট করিলে তোমালোকে যিকোনো এপৰ দ্বাৰা সহায়ত তোমালোকে বেলেগৰ লগত শেয়ার করব পারিবা ঠিক আছে সো তোমালোকে এই মার্কশিটখন ডাউনলোড কৰি পিনে থব পারিবা বা কাৰবাৰ লগত শেয়ার করব পারিবা ঠিক আছে এতিয়া মই কি কলো তোমালোকক ইয়াতে এবাৰ আমাৰ ৰেংক কিমানটা দিয়া হৈছে বুলি কৈছো মই 35 টা ৰেংক দিয়া হৈছে আৰু কাকাক দিয়া হৈছে 50 আৰু 50 ওপৰত পোৱা ছাত্ৰ-ছাত্ৰীসকলক দিয়া গৈছে এতিয়া এই পৰীক্ষাটোত আমি দেখিছো যে তোমালোকৰ বহুত বেছি এটা ভালো পারফৰমেন্স হোৱা নাই ৰাইট আৰু পারফৰমেন্সটো ইমান ভাল নহয় ৰিজনটো তোমালোকে বহুতে আমাৰ লগত শেয়াৰো কৰিছা ৰিজনটো হৈছে যে তোমালোকে কৈছা যে কোৱেশ্চনছবোৰ অকণমান ডিফিকাল্ট আছিলে স্পেচিয়েলি মেথছ পাৰ্টৰ এতিয়া তাৰ কথাটো মই ইয়াতে ক্লিয়াৰ কৰি দিওঁ সো তোমালোকে এইটো সকলোৱে গম পাইছে এবাৰ সেবায়ে এটা নতুন পেটাৰ্ণ ফলো কৰি আগন্তুক এইচ এছ এল চি এক্সামৰ কুৱেশ্যন ছেট কৰিব তাৰ বাবে চেম্পল পেপাৰো কি কৰিছে পাব্লিছ কৰি দিছে হয় নাই যদি তোমালোকে চোৱা তেতিয়াহ'লে আগৰ নিচিনা আগৰ বছৰবোৰ যোনবোৰ বছৰ তোমালোকৰ এইচ এছ এল চি পৰীক্ষা পেপাৰ্ছবোৰ যদি চোৱা তাৰ কুৱেশ্যনছবোৰ ডাইৰেক্ট আছিলে অকণমান কম্পেৰিটিভলি ইজি আছিলে সো এইবাৰ তেনেকুৱা কুৱেশ্যনছে পাবা বুলি তোমালোকে এক্সপেক্ট কৰিব নোৱাৰা এইবাৰ কুৱেশ্যনছবোৰ অকণমান ডিফিকাল্ট হ'ব পাৰে আৰু সেই কুৱেশ্যনছবোৰৰ লগত চিনাকি কৰিবৰ কাৰণে আসলে এবার আমার লাইফ টেস্টত কোয়েশ্চনসবোৰ এনেকুৱা ধৰণৰ আছিলে যাতে তোমালোকেও গম পোৱা যে প্যাটার্নটো অকণমান চেঞ্জ হৈছে আৰু এই প্যাটার্নটো তোমালোকে শিকিব লাগিব আৰু তাৰ কাৰণে তোমালোকে ৰেডি হ'ব লাগিব ৰাইট সো এতিয়াও সময় আছে দেৰি হোৱা নাই তোমালোকে যদি ডিফিকাল্ট পাইছা যে কিবা সাবজেক্ট তোমালোকে আমাৰ লগত জড়িত হ'ব পাৰা আমাৰ জ্ঞান পাণ্ডা লাইভত ইংলিছ মেথছ সায়েন্স আৰু ইংলিছ গ্ৰামাৰৰ লেকচাৰ্ছসমূহ আপলোড কৰা হয় বোথ ইংলিছ এণ্ড আছামিজ মিডিয়াম যদি তোমালোকে কিবা ছাবজেক্টত কিবা অসুবিধা পাইছা প্ৰিপাৰেশ্যন কেনেকৈ কৰিব লাগে মানে নতুন পেটাৰ্ণ ফ'ল' কৰি তো তোমালোকে যদি আইডিয়া পোৱা নাই তেতিয়াহ'লে আমাৰ লগত জড়িত হোৱা আমাৰ এপটো ডাউনলোড কৰা তাতে আমাৰ চেপ্টাৰ ৱাইজ লেকচাৰ্ছ ভিডিঅ' লেকচাৰ্ছ পাবা আৰু লগতে সেই ভিডিঅ' লেকচাৰ্ছৰ লগত ৰিলেটেড যিকোনো টপিকত যদি কিবা ডাউট আছে তোমালোকে নিজৰ ডাউট পুট আপ কৰিব পৰাও সুবিধা আমি ৰাখিছোঁ আৰু ডাউটটো তোমালোকৰ 24 hours ভিতৰত আমি ট্ৰাই কৰোঁ ছল্ভ কৰিবৰ কাৰণে বা যদি 24 hours ভিতৰত নহয়ো তেতিয়াও 48 hours ভিতৰতো আমি কৰিয়ে দিবলৈ ট্ৰাই কৰোঁ তো যিমান সোনকালে মানে আমি পাৰোঁ আমি ডাউটটো ক্লিয়াৰ কৰি দিওঁ তোমালোকৰ ঠিক আছে চ' দেৰি নকৰিবা এতিয়াও সময় আছে তোমালোকে যিমান সোনকালে পাৰা আমাৰ লগত জড়িত হোৱা আৰু লগতে তোমালোকে এপটো ডাউনলোড কৰিব লাগিব মইতো সেইটো ক'লোৱেই হয়নে নহয় আৰু গম পাইছাই প্ৰিপেয়াৰ কৰিব লাগিব তোমালোকে কাৰণ কি এবাৰ অকণমান পেটাৰ্ণটো বেলেগ হৈছে হয়নে সো গতিকে তোমালোকে ছিৰিয়াছলি অকণমান লোৱা ইমান ইজি বুলি নহয় এবাৰ কষ্ট কৰিবই লাগিব আৰু আমি তোমালোকৰ এই জাৰ্ণিটোত সহায় কৰিবৰ কাৰণে আছোৱেই ৰাইট আৰু কুৱেশ্যনছবোৰৰ লগত যদি তোমালোকৰ কিবা ৰিলেটেড কিবা ডাউট থাকে বা মাৰ্কছৰ লগত ৰিলেটেড কিবা ডাউট আছে তেতিয়াহ'লে আমি এটা হোৱাটছএপ নম্বৰ প্ৰভাইড কৰিছোঁ এই হোৱাটছএপ নম্বৰত তোমালোকে তোমাৰ কুৱেৰি বা যিকোনো ডাউট তোমালোকে পুট আপ কৰিব পাৰা এই লাইভ টেষ্টৰ লগত ৰিলেটেড ঠিক আছে আৰু এই লাইভ টেষ্টৰ কুৱেশ্যনছসমূহ গোটেইখিনি কুৱেশ্যন মানে 100টা টোটেল কুৱেশ্যন আছিলে গোটেই কুৱেশ্যনৰ ভিডিঅ' চলিউশ্যন আমি প্ৰভাইড কৰি দিছোঁ মানে আমাৰ জ্ঞান পাণ্ডা লাইভ ক্লাছেছবোৰত আমি এইকেইটা এইবোৰ চলিউশ্যনছ কৰাই দিয়া গৈছে আৰু লগতে তোমালোকে যদি হয়তো কিছুমানে আমাৰ লাইভ ক্লাছ নাচাবও পাৰা সেইকাৰণে মই তোমালোকক জনাই দিওঁ যে সেই লাইভ ক্লাছৰ ৰেকৰ্ডেড ছেশ্যনো আমাৰ ইউটিউব চেনেলত আপলোড হৈ আছে চ' তোমালোকে যদি কিবা কুৱেশ্যনত ডাউট আছে বোলে এইটো কুৱেশ্যন কেনেকৈ ছল্ভ কৰিব লাগে বা কোনখিনিতনো মিষ্টেকটো হ'ল এনেকুৱাহে হ'ব লাগিছিলে কেনে কোনখিনিতনো মই মিষ্টেকটো কৰিলোঁ সেইটো যদি চাব বিচাৰা তেতিয়াহ'লে আমাৰ লাইভ ক্লাছৰ যোনবোৰ ৰেকৰ্ডেড ছেশ্যন হয় তোমালোকে চাই ল'বা ঠিক আছে চ' যিমান সোনকালে পাৰা ৰিজাল্টটো চেক কৰি লোৱা